হেল্ল' এভৰিৱান, আজি আপোনালোকৰ ওচৰলৈ মেৰিগোল্ড বিস্কুটেৰে বনোৱা বৰফিৰ ৰেচিপি এটা লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিচেন চেনেললৈ। আপোনালোকে মেৰিগোল্ড বিস্কুট আৰু অলপ বস্তুৰে খুব সহজতে এই মিঠাইটো বনাব পাৰিব আৰু এই বৰফিটো খাবলৈ খুবেই সোৱাদ লগা হয়। এই বিস্কুট বৰফিটো বনাই প্ৰায় 5 দিন মানলৈ থৈ দিব পৰা যায়। আশা কৰোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো ভাল পাব। বিস্কুট বৰফি বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই 10 টকীয়া মেৰিগোল্ড বিস্কুট 1 পেকেট লৈছোঁ। বিস্কুট পেকেট অলপ কাটি ল'ম। বিস্কুটখিনি এতিয়া প্লেট এখনত উলিয়াই লৈছোঁ। আপোনালোকে ইয়াতে মেৰিগোল্ড বিস্কুটৰ ঠাইত পাৰ্লেজি বা আন বিস্কুট ব্যৱহাৰ কৰিবও পাৰে। এতিয়া এই বিস্কুটখিনি মিহিকৈ গুড়ি কৰি ল'ম। বিস্কুটখিনি মই এইদৰে অলপ ভাঙি মিক্সাৰ গ্ৰাইণ্ডাৰৰ জাৰ এটাত দি ল'লোঁ। বিস্কুটখিনি অলপ ভাঙি লৈ দিলে গুড়ি কৰোঁতে সোনকালে মিহি হৈ পৰিব। এয়া মই বিস্কুটখিনি মিহিকৈ গুড়ি কৰি ল'লোঁ। বিস্কুটখিনি গুড়ি কৰোঁতে চাই ল'ব যাতে টুকুৰা থাকি নাযায়। এই বিস্কুটৰ গুড়িখিনি মই কাপ এটাৰে জুখি লৈছোঁ। ইয়াতে মোৰ 1 কাপ বিস্কুটৰ গুড়ি হৈছে। আপোনালোকে বিস্কুটৰ গুড়িখিনি যিকোনো এটা কাপ বা বাতিৰে জুখি ল'ব পাৰিব। এতিয়া বৰফিখিনি বনাবলৈ আৰম্ভ কৰিম। এইফালে পেন এখন গেছত বহুৱাই দিছোঁ। ইয়াতে মই আধা কাপ ৰিফাইন তেল আৰু ঘি একেলগে মিক্স কৰি দি ল'লোঁ। ইয়াতে মই তেল আৰু ঘি দুয়োবিধে সমান পৰিমাণত মিক্স কৰি দিছোঁ। আপোনালোকে ঘি বা ৰিফাইন তেল যি ভাল পায় সেয়াই ব্যৱহাৰ কৰিব পাৰে। এতিয়া তেলখিনি অলপ গৰম হৈ অহাত 1 কাপ বেচন দি ল'লোঁ। তেল বা ঘিখিনি বেছি গৰম কৰিব নালাগে, অলপ গৰম হ'লেই হৈ যাব। বেচনখিনি এতিয়া ভালদৰে কম জুইত 5-6 মিনিটমান লৰাই ভাজি ল'ম। 5-6 মিনিটমান পিছত বেচনখিনি অলপ ভজা গৈ তেলখিনি ওলাই আহিছে। এতিয়া এইখিনি লৰাই আৰু প্ৰায় 10-12 মিনিটমান সময় ভাজি ল'ম। বেচনখিনি কিন্তু গেছৰ একেবাৰে কম জুইত ভাজি থাকিব লাগিব, নহ'লে বেছিকৈ ভজা গৈ ৰঙচুৱা হৈ যাব পাৰে। প্ৰায় 12 মিনিটমান ভজা হোৱাৰ পিছত দেখিছেনে বেচনখিনি অকণমান ৰঙচুৱা হৈ পৰিছে আৰু বেচনৰ কেঁচা গোন্ধটো নোহোৱা হৈ এটা ধুনীয়া ভজা গোন্ধ ওলাই আহিছে। এইখিনি ভজা হৈ গৈছে। গেছটো অফ কৰি দিছোঁ। গেছটো অফ কৰি লোৱাৰ পিছত বেচনখিনিত আগতে গুড়ি কৰি লোৱা বিস্কুটৰ গুড়িখিনি দি ল'লোঁ আৰু লগতে এয়া 3-4 চামুচমান এভৰিডে পাউডাৰ গাখীৰ দিছোঁ। এতিয়া গোটেইখিনি ভালদৰে চামুচ এখনেৰে মিক্স কৰি ল'ম। অলপ পাউডাৰ গাখীৰ মিক্স কৰি দিলে বৰফিখিনি খাবলৈ বেছি সোৱাদ লগা হ'ব। ইয়াতে মই গোটেইখিনি বস্তু 1 কাপৰ জোখাৰে দিছোঁ। বিস্কুটৰ গুড়ি আৰু বেচনখিনি মিক্স কৰোঁতে চাব যাতে গোটেইখিনি ভালদৰে মিক্স হৈ যায়। বিস্কুটৰ গুড়িখিনি মিক্স কৰি লোৱাৰ পিছত কেৰাহী এটা গেছত বহুৱাই দিছোঁ। ইয়াতে 1 কাপ চেনি দি ল'লোঁ আৰু লগতে 1 কাপ পানী দি লৈছোঁ। চেনিখিনি এবাৰ ভালদৰে মিক্স কৰি ল'ম। এতিয়া এইখিনি অলপ দেৰি গেছৰ মিডিয়াম ফ্লেমত উতলিব দিম আৰু এটা চিৰাপ বনাই ল'ম। এইফালে বৰফিৰ মিক্সাৰখিনি থ'বলৈ এখন থাল লৈছোঁ। ইয়াতে অলপ ঘি দি ল'লোঁ। ঘিখিনি থালখনৰ চাৰিওফালে ভালদৰে এবাৰ সানি ল'ম। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক আৰু শ্বেয়াৰ কৰি দিব। এতিয়া এই থালখন ৰাখি দিম। এয়া চেনিৰ চিৰাপখিনি 8 মিনিটমান উতলাৰ পিছত ডাঠ হৈ আহিছে। এই চেনিৰ চিৰাপটো খুব বেছি ডাঠ বা এডাল তাৰৰ দৰে হ'ব নালাগে। মই আঙুলিৰে চুই দেখুৱাই দিছোঁ। চিৰাপটো এনেকুৱা অলপ তেলৰ দৰে আঠা হ'লেই হৈ যাব। এতিয়া এই চিৰাপখিনিত আগতে বনাই থোৱা বিস্কুটৰ মিক্সাৰখিনি দি ল'ম। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। চেনিৰ চিৰাপখিনি শুকাই বিস্কুটৰ মিক্সাৰটো ডাঠ হৈ অহালৈ এইখিনি হেতাৰে লৰাই আছোঁ। এয়া চাওক, বিস্কুটৰ মিক্সাৰটো আগতকৈ ডাঠ হৈ আহিছে। এইখিনি আৰু 3-4 মিনিটমান লৰাই আৰু অলপ ডাঠ হ'বলৈ দিম। প্ৰায় 3-4 মিনিটমান পিছত দেখিছেনে বিস্কুটৰ মিক্সাৰটো আগতকৈ ডাঠ আৰু আঠা হৈ আহিছে। এই বিস্কুটৰ মিক্সাৰটো কিন্তু খুব বেছি শুকান কৰি পেলাব নালাগে, নহ'লে এইখিনি বৰফিৰ শ্বেপ দিবলৈ অসুবিধা হ'ব। এতিয়া এইখিনি আগতে ঘি সানি থোৱা থালখনত উঠাই ল'ম। এতিয়া বিস্কুটৰ মিক্সাৰটো গৰমে থাকোঁতে হেতাখনেৰে এইদৰে অলপ হেঁচি ছেট কৰি ল'ম। সৰু বাতি এটাৰ তলফালেৰেও এইদৰে অলপ হেঁচি বৰফিৰ মিক্সাৰটো ছেট কৰি লৈছোঁ। এই বগা তিল কেইটামান লৈছোঁ। তিলখিনি বৰফিৰ মিক্সাৰটোৰ ওপৰত ছটিয়াই সজাই দিছোঁ। আপোনালোকে ইয়াতে বৰফিখিনি একো নিদিয়াকৈ এনেও বনাব পাৰে। আকৌ বাতিটোৰে তিলখিনিও অলপ হেঁচি দিছোঁ। এতিয়া বৰফিখিনি ভালদৰে ঠাণ্ডা হৈ ছেট হৈ যোৱালৈ 2 ঘণ্টামান সময় থৈ দিম। 2 ঘণ্টামান পিছত বৰফিখিনি ছেট হৈ গৈছে। চুৰি এখনেৰে এইখিনি পিচকৈ কাটি ল'ম। এয়া চাওক, বিস্কুটৰ বৰফিৰ পিচখিনি কাটি উলিয়াই লৈছোঁ। বৰফিখিনি খুব ধুনীয়া টান হৈছে। বৰফি 1 পিচ ভাঙি দেখুৱাইছোঁ। এই মেৰিগোল্ড বিস্কুটেৰে বনোৱা বৰফিটো খাবলৈ খুবেই সোৱাদ লগা হয় আৰু সহজতে বনাবও পাৰি। তেনেহ'লে আজিৰ বিস্কুটৰ বৰফিৰ ৰেচিপিটো আপোনালোকে কেনে পালে কমেণ্ট কৰি জনাব বুলি আশা কৰিলোঁ।
ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল তেনেহ'লে আজিলৈ আহিছোঁ আকৌ লগ পাম আৰু এটা নতুন ৰেচিপিৰ সৈতে